লাইন তো আপোনালোকে 40,000 কোটি লগত নিব পারিব মানে 40,000 টাকা দিলে ইয়ার পরে আপনি যিকোনো এখন বাইক লৈ যাব পারিব আপনি চুজ করি বলে মানে ডমিনার লাগিলে R15 লাগিলে জি লাগে গুটেখিনি চাও 3,000 টাকা লৈ যাব পারিব জাস্ট 3,000 টাকা দিও এই বাইক কিখন লৈ যাও দুর্গা পূজার অফারত আপনি এখন বাইক লম বলে ভাবিছে নেকি কম দামত বাইক হোক স্কুটি হোক গুটেখিনি পাব এইটো শোরুমত তো মই আজি এসে একটা সেকেন্ড হ্যান্ড বাইকের শোরুমত যদি শোরুমত আপনাদের কেসত যদি লব নয় বাইক স্কুটি তেনে ফাইন্যান্সতো লব পারিব কারণ ইয়াতে ফাইন্যান্সের সুবিধাও আছে আর ইয়াতে বহুতখিনি স্টক আছে আপনি কেতিয়াম যদি লম বলে ভাবিছিলে ডিউক NS 200 125 বুলেট চাও পারে আপনাদের তাতে বুলেটও আছে গুটেখিনি বাইক আছে প্রায় 200-300 বাইক এই ভিডিওত আপনাদের দেখবলে পাব যত আপনাদের কম দামত বাইক লৈ যাব পাৰিব আৰু এই আৰু এই শোরুমটোৰ নাম হৈছে গুৱাহাটী মটোনেশন তো আৰু মই আছো বৰ্তমান মটোনেশন আপোনালোকে গুৱাহাটী পাঞ্জাবাৰী মেইন ৰোডতে দেখিব এই শোরুমটো আৰু এই শোরুমটোত আপোনালোকৰ ফাইনেন্সৰ কলৈ গুটেখিনি সুবিধা যাব কোনোবা যদি ভাবিছিল যে এক্সচেঞ্জ কৰিম বুলি তেনেহ'লে এক্সচেঞ্জো হৈ যাব পুৰা একদম বাইকৰ পুৰা একদম খেতি কৰি থোৱা বুলি ক'লেও মানে ভুল নহয় এইফালে যদি চাই আপোনালোকে এইফালে আছে বুলেট চাই লওক বুলেট ক্লাছিক 350 কোনটো কালাৰ লাগে আপোনালোকক পালসার যদি লম বলে যদি ভাবি আসলে 30,000 টাকা 40,000 টাকা 45,000 টাকা ইয়াতে পাই যাব আকো যদি কোনবা ইএস দি লম বলে ভাবি এক্সপালস কম দামত এক্সপালস পাব MT-15 বহুতে ডিমান্ড কৰি থাকে বহুতে কৈ থাকে যে MT-15 লাগে তো ইয়াতে পাই যাব চাই লোক MT-15ৰ বহুতখিনি ভেরাইটি স্টক আছে আকো এফালে R15 চাই লোক ভিডিওটো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকক আৰু ইয়াতে আছে মটোনেশনৰ ওনার তো যেহেতু বৰ্তমান নমস্কাৰ তো যেহেতু বৰ্তমান দুৰ্গা পূজা আহিছে তো দুৰ্গা পূজাৰ অফাৰ কি দিব তো আমাৰ আপোনালোকে যদি যিকোনো এখন গাড়ী অক্টোবৰ মান্থত পাৰ্চেজ কৰে আপোনালোকক আমাৰ তিনিটা অফাৰ দিয়া হৈছে ডিলাৰৰ ফালৰ পৰা প্ৰথমটো হ'ল এটা ফ্ৰী চাৰ্ভিচিং পাব যিটো চবতকৈ বেছি ইম্পৰ্টেণ্ট হয় আৰু ছেকেণ্ডলি আপোনাৰ দুটা হেলমেট দিয়া হ'ব আৰু থাৰ্ড আপোনাৰ 1,000 rupees আপোনালোকে কেচ বেক পাব প্ৰত্যেকখন গাড়ী পাৰ্চেজত যিটো আমি দাম বঢ়াই কিনে নিদো গাড়ীখনৰ দাম বঢ়াই মানে ধৰি লওক 20,000 টকাৰ যদি এখন বাইক কিনে তেনে হলো আপোনালোকে 1,000 rupees আপোনালোকে কেচ বেক পাব যিটো আমি আমাৰ প্ৰফিটৰ পৰা এজ এ গিফ্ট উপ হিচাপে আমি আপোনালোকক দিম মানে আপোনাক ওকে দুৰ্গা পূজাৰ অফাৰ হিচাপত গোটেইখিনি অফাৰ দিয়ে চাই লওক তিনিটাকে অফাৰ নতুনকৈ দিছে এইটো মটোনেশ্যনত তো আপুনি যদি ভাবিছে যে এখন ছেকেণ্ড হেণ্ড বাইক ল'ম বুলি দুৰ্গা পূজাৰ ভিতৰতে ল'ব লাগিব লোক ওকে আৰু আজি যোনটো দাম কোৱা হ'ব সেইটো আপোনাৰ এপ্লিকেবল হ'ব খালি অক্টোবৰ মান্থৰ কাৰণে আৰু এইবিলাক দেখি আছে গোটেইবিলাক স্কুটি আৰু এই স্কুটিবিলাক আপোনালোকে প্ৰায় 15-20,000 টকা যদি দিয়ে মানে ঘৰ লৈ যাব আৰু ডাউন পেমেণ্ট ধৰি লওক গোটেইখিনি স্কুটিটো আছে অ'কে তো প্ৰথমে এণ্ট্ৰকৰ পৰা আৰম্ভ কৰোঁ তো 2021ৰ হয় আপোনাৰ এণ্ট্ৰক BS6 আৰু এইখনৰ প্ৰাইচটো আমি ৰাখিছোঁ অনলি আপোনাৰ 59,000 অ'কে মানে 59,000 টকাত এইখন চাই লওক আপোনালোকে পুৰা একদম মজা কণ্ডিশ্যনত কোনো এটা স্ক্ৰেচ নাই আকৌ আছে সেম কালাৰ এইখনো আপোনাৰ 2021ৰ গাড়ী হয় এণ্ট্ৰক BS6 আৰু প্ৰাইচটো ৰাখিছোঁ আমি 59,000 অনলি অ'কে এইটো জাষ্ট আৰু এইটো যে দেখি আছে এইটো চিট কভাৰটো হয় এইটো যদি খুলি লগাই দিয়া হ'ব অ'কে নতুনকৈ লগাই দিয়া হ'ব কাৰণ ফ্ৰী চাৰ্ভিচিং আমি দি আছোঁ যিহেতু লগাই দিয়া হ'ব অ'কে মানে ধৰি লওক আপোনালোকে কিবা যদি প্ৰব্লেম পায় যে লাইটটো ভাঙা কিবা কিবি এইবিলাক গোটেইখিনি ঠিক কৰি পেলাই আকৌ আছে এখন গ্ৰেজিয়া 2021ৰ গ্ৰেজিয়া BS6 প্ৰাইচটো ৰখা হৈছে 55,000 55,000 টকা আকৌ আছে সুজুকি এভেনিউজ হয় 2022ৰ গাড়ী প্ৰাইচটো ৰখা হৈছে 55,000 অ'কে 55,000 20,000 টকা 25,000 টকা যি ডাউন পেমেণ্ট দিয়ে আপুনি আৰামত ঘৰ লৈ যাব পাৰিব আকৌ আছে এণ্ট্ৰক এণ্ট্ৰক আপোনাৰ BS6 2021ৰ গাড়ী প্ৰাইচটো ৰখা হৈছে আপোনাৰ 59,000 অনলি অ'কে এইখনো তেনেকুৱাকৈ 25,000 টকা ডাউন পেমেণ্ট লৈ যাব পাৰিব 20,000 দিলে হ'ল 20,000 দিলেও পাৰিব যদি 50,000 ভিতৰৰ গাড়ী লয় 15,000 দিলে হ'ল 50,000 ওপৰ ক'লে 20,000 দিলে হ'ল অ'কে টেনচন নাই যিসকলে মানে ভাবি আছিলে এখন বাইক নে স্কুটি ল'ম বুলি তো ইয়াতে কেছত ল'ব নোৱাৰিলেও ফাইনেন্সত আপোনালোকে ল'ব পৰা সুবিধা আছে আকৌ আছে ইয়াতে এক্টিভা আপোনাৰ 2018 গাড়ী প্ৰাইচটো ৰখা হৈছে 42,000 অনলি 42,000 42,000 টকাত চাই লওক এখন ভিডিঅ'ৰ পৰা স্ক্ৰীনশ্বট মাৰিবলৈও আহিব পাৰে তিনিটাকে অফাৰো দি আছে কৈছে আপোনাক 1,000ৰ কেচবেক দুটাকে হেলমেট আৰু ফ্ৰী চাৰ্ভিচিং আকৌ আছে Dio BS6 আপোনাৰ 2020ৰ নৱেম্বৰৰ গাড়ী হয় প্ৰাইচটো ৰখা আছে 50,000 টকা অ'কে 50,000 টকা নতুন ল'ব গ'লে 1,00,000 নাইবা 1,10,000 পৰে 1,00,000 পৰে আধাতকৈ কম দামত পোৱা বুলি ক'লেও মানে ভুল নহয় ইয়াতে মিনিমাম 45,000 টকা মানৰ পৰা এণ্ট্ৰক পাই যাব পাই যাব লাগে অ'কে চাই লওক আকৌ নেক্সট মেষ্ট্ৰ এখন দেখাই দিওঁ 2023ৰ গাড়ী ইখন আমি দি আছোঁ অনলি 50,000 টকাত অ'কে 2023ৰ গাড়ী লেটেষ্ট চেপৰ LED হেডলাইট লাগি আহিছে 50,000 টকাত দি আছোঁ 50,000 চাই লওক
আৰু এখন এনটক আছে আপোনাৰ 2020 এনটক ৰেচ এডিশ্যন প্ৰাইচটো ৰখা হৈছে আপোনাৰ 58000 অনলি ওকে ৰানিং কিমান মান চলিছে ৰানিং আপোনাৰ 22 মান চলিছে গাড়ী আপোনালোক কি লাগে BS6 লাগে BS4 লাগে BS3 লাগে গুটেখিনি আছে নেক্সট আমি গ্ৰাজিয়া দেখাই দিও 2018 ৰ গ্ৰাজিয়া DS1 40000 টকা ওকে আকো ডিও BS6 2021 গাড়ী প্রাইসটো রাখিছো 52000 অনলি ওকে 52000 টাকা 25000 টাকা 20000 টাকা ডাউন পেমেন্ট দিও ঘর লৈ যাওক টেনশন নাই ইবিলাক আপোনাৰ ডিও BS4 হয় 2019 গাড়ী প্রাইসটো আইব 43000 ওকে আকো নেক্সট ডিও BS4 2019 গাড়ী প্রাইসটো আইব আপোনাৰ 45000 ওকে আকো আপোনাৰ হিরো মেস্ট্রো হয় 2021 গাড়ী প্রাইসটো আইব 42000 ওকে মানে জি হকলে ভাবি আছিল যে নরমাল প্রাইজত এখন চলি লাগিব কারণে ভাল স্কুটি লাগে মানে বেয়া না ভাল বলে কইছো দে মই তো মেনশন কই দিছো কারণ মানে ইয়াত জিবিলাক স্কুটি দেখি আছে গুটেখিনি মানে ইঞ্জিন সিল পাবো ইঞ্জিন সিল ওকে তো তেনে কোকে পাই যাব ইয়াতে আকো নেক্সট আপনার সুজুকি এক্সেস 125 আছে 2021 গাড়ি প্রাইসটো আইব 48000 ওকে আর আপনার শোরুমত জিমান দেখিছো বেশি পুরনই দেখা নাই ধরিলো মানে 2018 তলত স্কুটি বাইক নামো রাখা নাই ওকে মানে যিখিনি রেখেছে ভালখিনি রেখেছে আর পুরো একদম যাতে মানুষে কমপ্লেন দিব লগা নহয় ইয়ার পর বাইক স্কুটি লৈ পেলাই এখন 40000 টাকা তুলাই পারিব তাই লক যে গলে আরসি লম বলি আইছিলে কম বাইজৰ ভিতৰত তেনে হলে মটনেশনত ভিজিট কৰক মটনেশনৰ আগতেও জানি আপোনালোকে স্টক বিলাক ভাল কালেকশন ভাল প্লাস প্রাইস বিলাক কম আকো আছে 2019 হয় আরসি 200 এবিএস মডেল BS4 প্রাইস তো 1,05,000 1,05,000 টাকা তাই লও আপোনালোকে রানিং কেমন চলিছে রানিং এখন আপোনাৰ 27 মান চলিছে 27 চকা টকা গুটেখিনি বৰ একদম নতুনই আছে তথাপিতো কিবা যদি বাইকৰ আপোনাৰ চকা টকা যদি বেয়া যদি পাই গুটেখিনি চেঞ্জ কৰি দিব আৰু বাইকখন লোৱাৰ টাইমত পলিশ ওয়াশিং কৰা দি হ'ব ওকে যেটো আপোনাৰ দুৰ্গা বজাৰ অফাৰ চলি আছে মই দেখিব এটো মোৰ ভিডিও চাবলে কব কিন্তু তেতিয়া এই অফাৰটো পাব আকৌ আছে আরসি 200 2019 BS4 ABS মডেল হয় আপনার চলিছে এখন আপনার 25 মান চলিছে আর প্রাইস তো আইব আপনার 1,05,000 টাকা 1,05,000 টাকা 25,000 কিলোমিটার রানিং চলা আরসি 200 BS4 ওকে BS4 আকো এখন আরসি 200 BS4 2019 গাড়ি কিলোমিটার চলিছে 12,000 কিলোমিটার প্রাইস তো কিছু 1,10,000 টাকা 1,10,000 টাকা চাই লক 40,000 টাকা ডাউন পেমেন্ট দিলে এখন লৈ যাবলে গার্লফ্রেন্ডক ঘুরাব পারিব দুর্গা পূজাত যে আপনি ভাবি আছিলে যে গার্লফ্রেন্ডক লৈ ফ্রেম বলি তেনলে এখন লক মজা আকো যদি ভাবিছে যে কম বাজেটত লাগে ডিউক 200 নে 125 এখন ডিউক 200 হয় 2018 গাড়ি প্রাইস তো আছে 95000 অনলি ওকে 95000 মানে 95000 টাকা এখন বাইক লৈ যাও আৰু তথাপিতো যদি আপোনাৰ 95000 টাকা নাই কি কৰিব আপোনালোক মই উপায় দিছো ফাইনান্স কৰক ফাইনান্সত লৈ যাও পুনৰ টেনশন নাই এইটো ক্ষেত্ৰত তো ফাইনান্সত যদি প্ৰায় মিনিমাম 30000 টাকা যদি দিয়ে 30000-35000 টাকা মান দিলে ফাইনান্সত লৈ যাব পাৰিব তাৰপিছত দুৰ্গা পূজাত ধৰি থাকক আপুনি নিজৰ নামত বাইকখন লৈ পেলাই আছে নেক্সট ডিউক 200 আপোনাৰ 2019 গাড়ী BS4 ABS মডেল ওকে এখন প্ৰাইস কৰিব 98000 অনলি ওকে চকাটো চাওক প্ৰথমতে চকাটো মজাকৈ আছে তাৰপিছত হোৱাইট ব্লেক এণ্ড হোৱাইটৰ আছে পুৰা এখন বাইক যিসকলে ব্লেক হোৱাইট লাভাৰ হয় তো এইখন এবাৰ চাব পাৰে প্ৰাইচটো কিমান ক'লে 98000 মানে 1,00,000 তলত যদি আপোনালোকক যদি ডিউক যদি লাগে তেনেহ'লে ইয়াতে পাই যাব চাই লওক 1,00,000 টকা দিবই নালাগে 98000 95000 তেনেকুৱা আছে ইয়াতে ডিউক 250 বহুতে BS4ৰ ল'ব বিচাৰি আছিল যে যিহেতু এতিয়া BS4 নতুনটো নাপায় বন্ধ হৈ গ'ল তো BS4 ল'ব কাৰণে বহুতৰে মন তো ইয়াতে পাব কিমান চনৰ 2018 গাড়ী আপোনাৰ এখনৰ প্ৰাইচটো আহিব 1,25,000 টকা ওকে 1,25,000 টকা চাই লওক রানিং কেমন চলিছে এখন রানিং আপনার আন্ডার 30 হবে তো সরি 37 এখন চলিছে আর আপনাদের তো ইঞ্জিনর ওয়ারেন্টি দিয়ে এক মাসের ইঞ্জিন ওয়ারেন্টি পাবো ওকে মানে ইঞ্জিনর তো মানে কোনো প্রবলেম না হয় তথাপি যদি বাইসেন্স কিবা এটা যদি প্রবলেম হয় ওয়ারেন্টি দিয়ে দিব মোটনেশন টেনশন নাই আকো ডমিনার সাইলো 250 2020 BS6 গাড়ি প্রাইস দেখা আছে 1,17,000 টাকা 1,17,000 নট এখন পাই যাব সাইলো ডমিনার যে অকলে রেড কার্ড লম বলি ভাবি আছিলে তো এখন দেখি আছে বহুত মজা মজা কালেকশন আছে আকো বুলেট দেখাই আছো তার আগত দেখাম ডিউক 125 ডিউক 125 2021 গাড়ি হয় আপোনাৰ এখন BS6 প্রাইস তো রাখা আছে আপোনাৰ 1,05,000 আৰু এই কালারটো বহুতে বিচাৰি থাকে আপুনি 40,000 টকা দিবলে এখন ঘর লৈ যাও এই ডিউক 251 এই দুটা লাইন তো আপোনালোকে 40,000 অর্নামেন্ট কৰি লগত নিব পাৰিব মানে 40,000 টকা দিলে ইয়াৰ পৰা আপুনি যিকোনো এখন বাইক লৈ যাব পাৰিব আপুনি চুজ কৰি পালে মানে ডমিনার লাগিলে R15 লাগিলে জি লাগে গুটেখিনি
মজা বাইক হয় কিমান চনত দিব 2021 ৰ গাড়ী এখনৰ প্ৰাইছ আমি ৰাখিছো অনলি 78000 বাহ 2021 ৰ গাড়ী 78000 দি আছে বহুত লাভত পাই আছে কাৰণ মই নতুন কিনি পলে লস্কা বুলি ক'লে মানে ভুল হয় মই 1,76,000 ত কিনিছো কি কম মানে আধা দামত পুৰা একদম মানে যে লস্কাই গৈছো তো এখন ল'ব পাৰে আপুনি মোৰ নিচিনা গাড়ী যদি নতুন লৈ যদি লস্কা বজাৰ নিবিচাৰে তেনেহ'লে এখন লওক আকৌ আছে এক্সপাল্স আপোনাৰ 4 ভাল্ভ হয় 4V 2022 ৰ গাড়ী চলে মাত্ৰ 8000 কিলোমিটাৰ আৰু প্ৰাইছটো আহিব 98000 ও মাই গড চাইড অফ দুবছৰে হোৱা নাই চাগে ভালকৈ এখন কিন্তু 8000 চলিছে তথাপিতো দি আছে এখন 98000 1 লাখ টকা দিব নালাগে লাভত আছে এইকেইখন যদি 3000 টকা ডাউন পেমেন্ট কৰি লগত লৈ যাব পাৰিব 3000 টকা চাওক 3000 টকা লৈ যাব পাৰিব জাষ্ট 3000 টকা দিয়ক এই বাইককেইখন লৈ যাওক ঘৰত আৰামত চলাই থাকোঁ ঘূৰা বুজাত গাৰ্লফ্ৰেণ্ডক ঘূৰাই মাত ঘূৰাই আপোনাৰ কথা টেনশ্যন নাই অফৰোডিঙত আকৌ আছে ইয়াতে MT-15 বহুতে ডিমাণ্ড কৰি থাকে বহুতে কৈ থাকে যে MT-15 দেখাব লাগে ব্লেকতো আছে গ্ৰে কালাৰতো আছে আপোনাৰ ব্লেকখন হ'ল 2022 লাষ্টৰ গাড়ী এইখনৰ প্ৰাইচ আহিব 1,43,000 অ'কে আৰু 1,43,000 এইটো কি ডাবল এবি আছে নেকি এইটো আপোনাৰ ভাৰ্জন 2 হয় অ'কে ও ভার্জন 2 ভার্জন 2 ওকে আর ইখন আপনার ভার্জন 1 হয় 2020 এর VA6 এর MT-15 প্রাইস তো এবো 1,18,000 টাকা 1,18,000 টাকা মানে কম দাম তো হবো MT-15 আপনি দাম তো হবো কিন্তু মডেল ওয়াইজ কথা রানিং ওয়াইজ কথা এনে কথা তো মই যদি কব যাও এই দুখন যদি কোনবা যদি ফাইন্যান্স জই লয় এখন কিমান ডাউন পেমেন্ট দিব লাগবো আর এখন কি 50 তুলা যাব 60 তুলা যাব ওকে 50-60,000 টাকা1,93,000 1,93,000 দিয়ক 250 2022 ৰ গাড়ী ওকে চলিছে মাত্ৰ 17000 কিলোমিটাৰ ওকে এলইডি হেডলাইটো আছে মজা হয় এই বাইকখন আপুনি 390 লব নে 250 লব ডিসাইড কৰি পেলাই লব পাৰে আকৌ আছে ইয়াতে R15 ব্ল্যাক কালৰ R15 V3 2000 আপোনাৰ এখন 21 গাড়ী হয় প্ৰাইছটো আহিব 1,08,000 টকা 1,08,000 চাই লক ভি ডাউন পেমেন্ট আহিব 35-40,000 V3 আপোনাক 35-40,000 টকা দি যাব পাৰিব নিজৰ কৰিব পাৰিব এইখন বাইক ৰানিং কিমান চলিছে ৰানিং আপোনাৰ এখন 28 চলিছে অ'কে শ্ব'ৰুমত আহি পেলাই টেষ্ট ড্ৰাইভ কৰি লওক এবাৰ মোৰ হিচাপত তাৰপিছত বাইকখন চলালে নিজে গম পাব কেনেকুৱা কি বাইক তো এই বাইকখন যে ঢিকিছে এইটো লাই ধৰি লওক আপোনাৰ ভাঙি আছে কিন্তু আপুনি কি কৰিব মানে আপুনি লগাব চেঞ্জ কৰি দিয়া হ'ব চেঞ্জ কৰি দিব সার্ভিসিং যেটো আমি ফ্রি কৰাই দি আছো চেঞ্জ কৰি দিয়া হ'ব অ'কে টেনশন নাই কিমান চনৰ কিমান টকা এখন আপোনাৰ আৰম্ভ হয় V4 হয় 2021 ৰ গাড়ী প্ৰাইছটো আহিব আপোনাৰ 1,40,000 টকা 1,40,000 টকাত অ'কে 1,40,000 ফাইনেন্সত কিমান টকা দিব লাগিব 50,000-55,000 অ'কে আকৌ আছে ইয়াতে RC-125 আৰু আছে RC-200 ধুনীয়াকৈ আছে দুখনে নতুন কণ্ডিশ্যন আছে RC-125 2022 গাড়ী আপোনাৰ এখনৰ প্ৰাইচ আহিব 1,20,000 টকা অ'কে 40,000 টকা দিব পাৰিব নেকি কওকচোন পাৰিব পাৰিব অ'কে 40,000 টকা দিবলৈ এখন ঘৰ লৈ যাওক চাওক RC-125 আপুনি যদি লম বুলি যদি ভাবি আছিলে কম চলা এখন বাইক তেনেহ'লে এইখন লওক চকা ৰকা গোটেইখিনি নতুনতে আছে আকৌ আছে ইয়াতে RC-200 RC-200 আপোনাৰ 2023 ৰ গাড়ী জেনেৰেশ্যন 3 হয় আপোনাৰ এইখনৰ প্ৰাইচটো আহিব আপোনাৰ
কোনোবা যদি ভাবি আছিল যে 30,000 টকাৰ পৰা 50,000 টকাৰ ভিতৰত গ্লেমাৰ লাগে তেনেহলে ইয়াতে হওক চাই লওক গ্লেমাৰ সুপাৰ স্প্লেণ্ডাৰ গোটেইখিনি কালেকশ্যন আছে মানে ইয়াতে কম দামৰ পৰা দামীলৈকে গোটেইখিনি পাই যাব এইবিলাক গাড়ী আপোনাৰ ডাউন পেমেণ্ট আহিব 12,000ৰ পৰা 20,000ৰ ভিতৰত যদি বোলে চিভিল ভাল 12,000মান টকা ডাউন পেমেণ্ট কৰি আপোনালোকে গাড়ীখন লৈ যাব পাৰিব অ'কে ঠিক আছে তো আমি এতিয়া দেখাম আপোনাৰ স্প্লেণ্ডাৰ প্লাছ হয় 2018 গাড়ী পুরো প্ৰাইচ লৈ কিছু অনলি 40,000 টকা অ'কে 40,000 অনলি কোন ধৰণৰ ডাউন পেমেণ্ট প্ৰাইচ কৈ থকা হোৱা নাই ডাইৰেক্ট প্ৰাইচ কৈছে আকৌ আছে গ্লেমাৰ ব্লু কালাৰ 2018 গ্লেমাৰ বিএছ 4 প্ৰাইচটো আহিব 45,000 নেক্সট স্প্লেণ্ডাৰ প্লাছ হয় 2000 আপোনাৰ 22ৰ গাড়ী ইখন আমি দিনি মনলি 48,000 টকা 48,000ত স্প্লেণ্ডাৰ প্লাছ চাই লওক এইটো মডেলৰ বহুত কিছুমানে কিন্তু বিচাৰি থাকে মাইলেজ যেটো ভাল নেক্সট আপোনাৰ গ্লেমাৰ বিএছ 6 2021ৰ গাড়ী প্ৰাইচটো আহিব আপোনাৰ 48,000 টকা অ'কে আকৌ আপোনাৰ গ্লেমাৰ বিএছ 4 2018 গাড়ী প্ৰাইচটো আমি দিনি মনলি আপোনালোকক 42,000 45,000
ওকে স্ক্র্যাচ না পায় কত এটা মই দেখাই দিছো রানিং প্ল্যান চলিছে ইখন আপোনাৰ 17000 17000 কি ভিতৰ ৰানিং চলিছে 25000 টকা 20000 টকা ডাউন পেমেন্ট লৈ যাব পাৰিব আকো আছে আপোনাৰ একটিভা একটিভা আপোনাৰ 2021 গাড়ী BS6 প্ৰাইছটো আহিব 60000 টকা ওকে 60000 এখনো 25000 টকা লৈ যাব পাৰিব যিসকলে মানে স্কুটি লম বুলি ভাবিছিল বাইক নহয় স্কুটি লম তো ইয়াতে ল'ব পাৰে আকৌ যদি ভাবিছে যে দুবছর চলাই পেলাই সেল কৰিম বুলি ইয়াতে সেল কৰিব পাৰিব টেনশন নাই নেক্সট আপোনাৰ 2022 ৰ একটিভা 6G প্ৰাইছটো আহিব আপোনাৰ 62000 অনলি ওকে 62000 মানে 62000 টকা আৰু আপোনাৰ যদি পুৰণি কিবা বাইক স্কুটি যদি আছে যদি ভাবিছে যে এক্সচেঞ্জ কৰিম তেনেহ'লে মটনেশ্যনত কণ্টেক্ট কৰক মটনেশ্যনে এক্সচেঞ্জ কৰি পেলাই হয়তো আপোনালোকক মানে মজাকে মিলাই পেলাই প্ৰাইচটো দি দিব টেনশন নাই ল'ব পাৰিব দুৰ্গা পূজাৰ অফাৰত যিহেতু দুৰ্গা পূজা আহি আছে অক্টোবৰ মাহত আপোনালোকে একেখন বাইক ল'ব পাৰে অক্টোবৰ মাহৰ কাৰণে অনলি এই অফাৰটো চলি আছে তো আপোনালোকে চলি চলি আহক অক্টোবৰ মাহৰ ভিতৰত গাড়ীখন ট্ৰাই কৰক আৰু আমাৰ তিনিটা অফাৰ গ্ৰেপ কৰক আপোনালোকে থেংক ইউ